মানস সেন্টারৰ নতুন ভিডিও এটালৈ সকলোকে স্বাগতম জনাইছো তো অসম সরকারৰ যথেষ্ট সংখ্যক তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদৰ কাৰণে অতি হুনকালে অনলাইন এপ্লিকেচনৰ প্ৰসেছ আৰম্ভ হ'ব তো এই পদসমূহত অনলাইন এপ্লিকেচন কৰিবৰ কাৰণে আপোনালোকক যিখন এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন কাৰ্ড বা এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন নাম্বাৰ এইটোৰ প্ৰয়োজন হ'ব তো এই এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন কাৰ্ডখন সন্দৰ্ভত চৰকাৰৰ ফালৰ পৰা এটা জাননী প্ৰকাশ কৰা হৈছে তো এই নতুন জাননীটোত কি আছে সেয়া মই আপোনালোকক এই ভিডিঅটোৰ জৰিয়তে জনাই দিম চৰকাৰী চাকৰিসমূহত এপ্লাই কৰিবৰ কাৰণে যিখন এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন কাৰ্ডৰ প্ৰয়োজন হয় তো সেই কাৰ্ডখন চৰকাৰৰ নতুন নিয়ম অনুসৰি 27 ছেপ্টেম্বৰ 2021ৰ পৰা সম্পূৰ্ণ অনলাইন কৰি দিয়া হৈছে তো যিসকলৰ এই কাৰ্ডখন নাই তেওঁলোকে এতিয়া অনলাইনৰ জৰিয়তে তাক সহজতে উলিয়াই ল'ব পাৰে বা যিসকলৰ ৰিনিউ কৰাৰ সময় হৈছে তেওঁলোকেও কাৰ্ডখন অনলাইনতে ৰিনিউ কৰাৰ সুবিধা এতিয়া লাভ কৰিছে তো ইয়াৰ ওপৰত মোৰ ভিডিঅ' বনোৱা আছে তাৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে সেইসমূহ ভিডিঅ' চাই ৰিনিউ বা নতুনকৈ ৰেজিষ্ট্ৰেচন কৰিব পাৰিব এতিয়া কথাটো হ'ল এই যিখন জাননী চৰকাৰৰ ফালৰ পৰা প্ৰকাশ কৰা হৈছে ইয়াতে এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰা হৈছে চাওক যিসকলে 27 ছেপ্টেম্বৰ 2021ৰ আগতেই এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন কাৰ্ড বনাইছিল তেওঁলোকে অফিচত গৈ ডকুমেণ্টছ জমা কৰি মেনুৱেলি যিসকলে কাৰ্ডখন বনাইছিল তেওঁলোকৰ কাৰ্ডখনৰ যি ভেলিডিটি সেয়া 31 মাৰ্চ 2022ত শেষ হ'ব তো আপোনাৰ কাৰ্ডখনত ৰিনিউ কৰা ডেট 2024 বা 2025 লিখা থাকিলেও তাক 31 মাৰ্চ 2022ৰ পৰা ইনভেলিড হিচাপে ধৰা হ'ব তো চৰকাৰৰ এইটো নতুন নিৰ্দেশনা যিসমূহ মেনুৱেল কাৰ্ড আছে আটাইবোৰ মেনুৱেল কাৰ্ডকে 31 মাৰ্চ 2022ৰ পৰা ইনভেলিড হিচাপে গণ্য কৰা হ'ব আৰু তাৰ পিছত আপোনালোকে সেই কাৰ্ডখন কোনো চৰকাৰী চাকৰিত এপ্লাই কৰাৰ সময়ত ব্যৱহাৰ কৰিব নোৱাৰিব তো চৰকাৰে এই যি এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন কাৰ্ড ইয়াক সম্পূৰ্ণ অনলাইন কৰিছে বা ডিজিটেলাইজড কৰিছে গতিকে যিসমূহ মেনুৱেল কাৰ্ড আছিল তাক এতিয়া ইনভেলিড কৰি দিয়াৰ ছিষ্টেম 31 মাৰ্চ 2022ৰ পৰা আৰম্ভ কৰিব তো যিসকলৰ এই কাৰ্ডসমূহ মেনুৱেলি বনোৱা আছে তেওঁলোকে তাক এতিয়া ৰি ৰেজিষ্ট্ৰেচন কৰাব লাগিব তো আপোনালোকে যিখিনি ডাটা কাৰ্ডখনত আছে সেইখিনি এতিয়া অনলাইনত এণ্ট্ৰি কৰি তাক ৰি ৰেজিষ্ট্ৰেচন কৰাব লাগিব তো ৰি ৰেজিষ্ট্ৰেচন কৰাবৰ কাৰণে যিটো এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচনৰ অফিচিয়েল ছাইট আছে তাত আপোনালোকে ৰি ৰেজিষ্ট্ৰেচন কৰাৰ এটা অপশ্যনো দেখিবলৈ পাব তো সেই অপশ্যনটোত গৈ ৰি ৰেজিষ্ট্ৰেচন কৰালে আপোনাৰ কাৰ্ডখন ডিজিটেলাইজড হৈ যাব বা ডিজিটেলি আপোনাৰ ডাটাখিনি চৰকাৰৰ ওচৰত জমা হৈ যাব তো ৰি ৰেজিষ্ট্ৰেচন কৰোৱাৰ কমপ্লিট প্ৰচেছটোৰ ওপৰত মই নেক্সট আপোনালোকক ভিডিঅ'ৰ জৰিয়তে দেখুৱাই দিম তো এই ভিডিঅ'টোত ইমানখিনি যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব আৰু আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব